যোৱা সময়খিনিতে আমাৰ কপিলী বাঢ়নী পানী ৰহা সমষ্টিৰ প্ৰায় 90% গাঁও অঞ্চল প্লাবিত কৰিলে আৰু তাৰ ফলত আমাৰ খেতিপথাৰৰ পৰা আৰম্ভ কৰি পেলাই আমাৰ যাতায়াতৰ যিটো ৰাস্তা ঘাটলৈকে এটা ব্যাপক এটা ধ্বংসলীলা চলাই থৈ গ'ল। আপোনালোকে দেখিছে আজি এই নিজ জৰাবাৰী য'ত আমি খাৰা হৈ আছোঁ তাত ইয়াত নিজ নাৰিকলি, এই নিজ নাৰিকলিত আজি গোটেই গাঁওখনৰ যিটো ৰাস্তাটো আজি ভয়াৱহ এটা খান্দিটো কাৰ্যবাহী অভিযন্তা তেখেতৰ লগত ইতিমধ্যে কথা পাতিছোঁ আৰু তেখেতো আজি আহিব, আহি লৈ পেলাই গোটেইখিনি চাবহি আৰু পৰৱৰ্তী সময়ত আমি জিলা উপায়ুক্ত মহোদয়ৰ লগত আলোচনা কৰি পেলাই আমি তৎপৰ হৈছে আৰু পীযুষ হাজৰিকা ডাঙৰীয়াই জনাইছে যে পৰৱৰ্তী সময়তে য'ত য'ত মানে এটা ভয়াৱহ ৰূপ লৈছে গৰাখহনীয়া বা হেৰিয়ে সেই ঠাইসমূহ আমি তৎকালীনভাৱে ব্যৱস্থা মানে মেৰামতি কৰিবৰ কাৰণে তেখেতে জলসম্পদ বিভাগৰ পৰা দায়িত্ব সহকাৰে তেখেতে এইখিনি কৰা হ'ব বুলি মোক জনাইছে। গতিকে এটা প্ৰাকৃতিক দুৰ্যোগৰ নিচিনা এটা যিহেতু দুৰ্যোগ, দুৰ্যোগৰ লগততো আৰু এইটো প্ৰকৃতিৰ দুৰ্যোগৰ লগত মানুহেতো ইয়াততো আৰু মানে ফেপৰি পাতি ধৰি বা আমি ৰক্ষা কৰিব পৰা ক্ষমতা নাই। তথাপিতো যিখিনি হৈছে সেইখিনিক আমি যাতে পৰৱৰ্তী সময়ত যাতে সুপৰিকল্পিতভাৱে যাতে আমি গোটেই কামখিনি যাতে পৰিপাতিকৈ নিয়াৰিকৈ কৰিব পাৰোঁ তাৰ কাৰণে আমি নিশ্চিতভাৱে ব্যৱস্থা গ্ৰহণ কৰিম।